নমস্কার, এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত। অসম চৰকাৰৰ সিদ্ধান্ত অনুযায়ী অহা 10 নৱেম্বৰ তাৰিখে অসমৰ লাখ লাখ দুখীয়া মহিলাসকলৰ বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন। আপোনালোকেও যদি এইখন আঁচনিত আবেদন কৰিছিলে তেন্তে নিঃসন্দেহে অহা 10 নৱেম্বৰ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব চৰকাৰী টকা। অসম চৰকাৰে কোনখন আঁচনিত টকা অহা 10 নৱেম্বৰ তাৰিখে সোমাই দিব, লগতে কোনবোৰ মহিলা নাপাব, এইটো ভিডিঅ'ৰ মাজত আপোনালোকক বিস্তাৰিত জনাই দিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম প্ৰাহিক লৈ চাব, আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো আপোনালোকে স্ক্ৰীণত চাব পাৰিছে এনেকুৱা এখন আপডেট আমাৰ হাতত আহি পৰিছে। আপডেটটোত কি লিখা আছে পঢ়ি শুনাই দিছোঁ। তো আপডেটটো শুনাৰ আগত কৈছোঁ কোনখন আঁচনিৰ টকা চৰকাৰে অহা 10 নৱেম্বৰ তাৰিখে হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই দিব। আঁচনিখন হ'ল অৰুণোদয় 2.0। অৰুণোদয় 2.0ত যিসকল মহিলাই আবেদন কৰিছিল সেইসকল মহিলাৰ বেংক একাউণ্টত চৰকাৰে অহা 10 নৱেম্বৰ তাৰিখে সোমাই দিব চৰকাৰী ধন। তো ইয়াতে লিখা আছে আপোনাৰ পৰিয়ালৰ কোনো সদস্য যদি এইবোৰৰ লগত জড়িত আছে তেন্তে আঁচনিখনৰ বাবে আবেদনকাৰীসকলক অযোগ্য বুলি বিবেচিত কৰা হ'ব। প্ৰথমে কোৱা হৈছে প্ৰাক্তন আৰু বৰ্তমানৰ সাংসদ, বিধায়ক, পঞ্চায়তীৰাজ প্ৰতিষ্ঠান আৰু নগৰীয় স্থানীয় নিকায় আৰু স্বায়ত্তশাসিত পৰিষদ VCDCৰ বৰ্তমান সদস্য থকা পৰিয়ালৰ সদস্যই কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য নহয়। তাৰপিছত দ্বিতীয় নম্বৰত কোৱা হৈছে যিকোনো চৰকাৰী মন্ত্ৰালয়ত কৰ্মচাৰী অথবা বিষয়া হিচাপে সেৱা আগবঢ়োৱা কোনো সদস্যৰ পৰিয়াল, বিভাগ বা কাৰ্যালয় আৰু ইয়াৰ ক্ষেত্ৰীয় ইউনিট বা চৰকাৰী বা স্থানীয় চৰকাৰী সংস্থা বা সমবায় সমিতিসমূহৰ অধীনত যিকোনো কেন্দ্ৰীয় বা ৰাজ্যিক ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান, স্বায়ত্তশাসিত সংস্থা বা চৰকাৰী নিয়মীয়া স্থিতি আংশিক সম্পূৰ্ণভাৱে পুঁজি যোগান ধৰা পৰিয়ালৰ সদস্য। তো আপোনালোকৰ পৰিয়ালত কোনো সদস্য যদি চৰকাৰী কৰ্মচাৰী তেন্তে আপোনালোকে অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য নহয়। তিনি নম্বৰত কোৱা হৈছে চিকিৎসক, অভিযন্তা, অধিবক্তা, চাৰ্টাৰ একাউণ্টেণ্ট, স্থাপিতবিদ আৰু পঞ্জীয়নভুক্ত চৰকাৰী ঠিকাদাৰ থকা পৰিয়ালৰ সদস্য। আপোনালোকৰ পৰিয়ালত যদি এইবোৰ মানুহ আছে তেন্তে আপোনালোকেও কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য নহয়। চাৰি নম্বৰত কোৱা হৈছে পূৰ্বৰ মূল্যায়ন বৰ্ষত আয়কৰ প্ৰদান কৰা যিকোনো ব্যক্তি থকা পৰিয়াল, আপোনালোকৰ পৰিয়ালৰ কোনো সদস্য যদি ইনকাম টেক্স পে' কৰে তেন্তে আপোনালোকেও কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য নহয়। তাৰপিছত পাঁচ নম্বৰত কোৱা হৈছে যিসকল কৃষক পৰিয়ালৰ 15 বিঘাতকৈ অধিক কৃষিভূমি আছে আৰু লগতে 1 বিঘা বা তাতকৈ অধিক আৱাসিক ভূমি আছে তেন্তে আপোনালোকৰ পৰিয়ালৰ কোনো সদস্যই কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য নহয়। তাৰপিছত ছয় নম্বৰত কৈছে কামৰূপ মেট্ৰ'ত 1.5 কাঠা বা তাতকৈ অধিক মাটি থকা পৰিয়াল, যিসমূহ পৰিয়ালৰ কোনো সদস্যৰ কামৰূপ মেট্ৰ'ত 1.5 কাঠা বা তাতকৈ অধিক মাটি আছে সেইসমূহ পৰিয়ালৰ সদস্যও কিন্তু অৰুণোদয় 2.0 টকা পোৱাৰ যোগ্য নহয়। তাৰপিছত সাত নম্বৰত কোৱা হৈছে মটৰচালিত চাৰিচকীয়া বাহন থকা পৰিয়াল, যিসমূহ পৰিয়ালৰ কোনো সদস্যৰ চাৰিচকীয়া বাহন আছে সেইসমূহ পৰিয়ালৰ সদস্যও কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য নহয়। তাৰপিছত আঠ নম্বৰত কোৱা হৈছে যিসকল পৰিয়ালৰ চৰকাৰী পেঞ্চনাৰ আছে, যিসকল পৰিয়ালত আপোনাৰ এয়াৰ কণ্ডিচনাৰ আছে সেইসমূহ পৰিয়ালেও কিন্তু অৰুণোদয় 2.0 আঁচনি টকা পোৱাৰ যোগ্য নহয়। তো ইয়াই হ'ল অৰুণোদয় আঁচনি 2.0 ইলিজিবিলিটি। যিবোৰ মহিলা বা যিবোৰ মানুহ এইবোৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত নপৰে সেইসকল মানুহে কিন্তু অৰুণোদয় আঁচনি 2.0 টকা নাপাব। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব, লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।